নমস্কার মই কাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো সেইকাৰণে একদম দৰজা চৰজা হা পঢ়ি আছো আমি দুটা পঢ়ি আছো আমাৰ দুইটাকে পঢ়িবলৈ কৈছে এই ঠাণ্ডাখনত বাৰু পঢ়ি ভাল লাগে নে শুই ভাল লাগে আপোনালোকে নিজে কওকচোন আমি দুইটাই সেইকাৰণে ক'ত পঢ়িছোঁ দিছিলে এইখন মানে বিছনাতে লৈ লৈছোঁ আৰু ইয়ে মই মোক বহুত পঢ়িছোঁ মানে বহুত পঢ়িছোঁ ন তোকো কি কি পঢ়িছোঁ কৈ দিছোঁ বন্ধুকৰ গলি লাভাৰ মেজি জলদি কৰ এই বাপেৰে আহিব জলদি কৰ ৱা আমি দুটা নহয় মনে মনে কাম কৰি আছোঁ দৰজাইখন খিলি লগাই থৈছোঁখন আৰু আমি দুটা অকণ অকণ পঢ়ি আছোঁ মনে মনে তই কি পঢ়িছ দেখাই দেচোন আমাৰ টুকুৱে কি পঢ়িছে দেখাই দিব দিয়া দেই পটককৈ দেই এইটো ভাঙি দিলোঁ ভাঙি দিলা বেয়া পাব ৱাও লগাই দিলে লগালগ মেজিক এনেকুৱা হেনো মেজিক দেখাই মেজিক মেজিক শিকি আহিছে স্কুলত কি দেখাব মই একো গম নাপাওঁ ইয়ে কিয় হোৱা শুনিছে অ' মাই গড আৰু যে এইডালেদি আৰু কিবা কিবি মেজিক জানেহি আৰু কি কি মেজিক জানা পৰা দেখাই দে বন্দুকৰ গুলি বন্দুকৰ গুলি জান তই একদম লগাই দে দেখাই দে পূৰা নেদেখিলে দেখোন আকৌ অকণমান ওপৰত কৰি দেখাই দে আকৌ অকণমান একদম মেজিক দেখা দেই ৱাও মেচিন গান চলা দি চলিছে একেবাৰে পঢ়া শুনা কৰি হৈ গ'ল একদম দুইটাই পঢ়িলোঁ বহুত পঢ়িলোঁ আৰু ইয়াতকৈ বেছিকৈ পঢ়িলে দিগদাৰ হৈ যাব নিজৰ কাৰণে বেয়া সেইকাৰণে এতিয়া কিবা এটা বনাওঁগৈ কি বনাওঁগৈ আপোনালোকে দেখিলে গমেই পাব অৱশ্যে আৰু বহুত ঠাণ্ডা পৰিছে ঠাণ্ডা দিনৰ বহুত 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 শুভেচ্ছা আপোনালোকলৈ থাকিল কোনে কোনে ঠাণ্ডা ভাল পায় কিন্তু মই বহুত বেছি ভাল পাওঁ সেইকাৰণে অকণমান ঠাণ্ডা মানে নহয় আৰু ইয়াত বহুতেই ঠাণ্ডা পৰিছে বাগানত কিন্তু যেতিয়া বাহিৰত যাওঁ ন টাউনত ঠাণ্ডা বহুত কম টুপি পিন্ধিব নালাগে জাষ্ট ঠাণ্ডা মানে একদম পাতলা জেকেট এটা পিন্ধিলে হৈ যায় কিন্তু ইয়াত আপুনি বাগানৰ ভিতৰত নহয় ক'বই নালাগে এতিয়া আমি আজি জুই ফুৰিছোঁ জুই আমাৰ পিছফালে ৰাইজসকলে একদম জুই ফুৰা কাম আৰম্ভ কৰি দিলে কিমান ভাল লাগে ন ঠাণ্ডা দিনবোৰ মই বহুত বেছি ভাল পাওঁ কাৰণ মানে আৰু চুৱেটাৰ টুপি এগালমান পিন্ধি বহি থাকিলে হৈ যায় আজি মানে এইটো জুই ফুৰিছোঁ আৰু জুইতে মানে মই কিবা এটা দি থওঁ আৰু ৰাতিকে সেইটোতে খাম আমাৰ চানিকাই কাহ একদম কাহত থাকিব পৰা নাই কি খাইছা তুমি এইবোৰ ক'লা ক'লা কি খাইছে মই একো গম নাপাইছোঁ দেই ঠাণ্ডা দিন জুই আৰু জুইত পুৰা আলু পিটিকা মজা লাগিব খাই তাকে এতিয়া দুটামান ইয়াতে দি থওঁ সুৰেন আলু দুটা লৈ আছোঁ আলু দুটা দি থ'ম এতিয়া তাৰপিছতে সেইকেইটাকে পিটিকা কৰি ৰাতি খানাটো আৰু মানে ঠাণ্ডা দিনত আলু ধনিয়া কাটি একদম মস্তিকৈ বনাম কিমান টেষ্টি লাগিব খাবলৈ আলু বেছি ডাঙৰ লাগিছে নি বাৰু হৈ যাব এটা টুকুৰ এটা মোৰ আৰু এইটো চানিকাই আমি তিনিটাই তিনিটা খাম হেৰৌ আলু এনেকৈ দিয়েনে কেনেকৈ দিয়ে আলু পিটিকা আলু পিটিকা দালি ভাতৰ কাঁহীত লৈ উদয় পুৰাই খাম কাষত বহাই লৈ পাহৰিয়ে গৈছোঁ দেই গাত এতিয়া যে বেছিকৈ সিজি গ'ল একদম এনেকুৱা হৈ গ'ল এনেকুৱা সেইকাৰণে কমকৈ ওলালে বেছি কম হ'ল নি বাৰু বইল আলু আছে সেইখিনি একদম পটাপট মিলাই দিওঁ চানিয়ে একো গম নাপায় মই একদম ধনিয়া চনিয়া দি দিম গোন্ধ অকণ অকণ আহিব গমেই নাপায় একদম চব মিক্স কৰি পেলালোঁ একদম মোৰ খানা ৰেডি হৈ গ'ল একদম মোৰ ইয়াৰ আলু পিটিকা দালি ভাত এইটো পকৰি মানে হেৰিয়ৰ আছিলে দিনৰ আছিলে এইটো পকৰি এতিয়া মই মানে মস্তিকৈ খাওঁ অঁ অকণমান বাদামৰ চাটনিও আছিলে ইয়াত এইকণ বাদামৰ চাটনি এইটো পকৰি এইটো আলু পিটিকা আৰু গোটেইকাল বহি লৈছোঁ খাবৰ কাৰণে এইজন মহাপুৰুষ একদম বেমাৰ বেমাৰ তৰণি নাই খাই লওঁ দেই কিমান টেষ্টি হৈছে ন ক'বলৈ বাকী নাই আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তাতে কেলি বাই বাই